Hello friends, welcome back to my channel BORUAH. আজি যিসকলে মোৰ চেনেললৈ প্ৰথম আহিছে তেওঁলোকে লাইক কৰিব, কমেন্ট কৰিব, সাবস্ক্ৰাইব কৰিব আৰু নিজৰ বন্ধু বান্ধৱ আত্মীয় স্বজনৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজি মই আপোনালোকক লৈ আহিছোঁ শিৱসাগৰ জিলাৰ বকতা মৌজাৰ খঙিয়া গাঁৱৰ পংকজ ৰাইডঙিয়াৰ নৱপ্ৰতিষ্ঠিত ব্যৱসায়িক প্ৰতিষ্ঠান পাৰাম্ভলৈ। আহক আমি পাৰাম্ভৰ ভিতৰলৈ সোমাই যাওঁ। আপোনাৰ ঘৰ ক'ত আছিল? মোৰ চোলাধৰা গাঁও, বকতা নেমুগুৰি। নাম ভাল নামটো কওক। মোৰ প্ৰণৱ চোলাধৰা। প্ৰণৱ চোলাধৰা। আৰু ইয়াত কেনেকুৱা অনুভৱ হৈছে কওক? ইয়াত মোৰ এনেকুৱা লাগিছে, বহুত ভাল লাগিছে। আগত মই ধৰি লওক 15 বছৰমান বাহিৰতে থাকিলোঁ। ক'ত আছিলে? মৰাণৰ চাইডে কৰিলোঁ, শিৱসাগৰ কৰিলোঁ, হয় ইয়াত কৰিলোঁ কাম। হয়। কিন্তু এতিয়া আগতকৈ ইমানখিনি আগত যেনেকুৱা লাগিছে এতিয়া কিন্তু তাতকৈ বহুত ভাল লাগিছে কাম কৰি। ভাল লাগিছে। আজি প্ৰায় আহাৰ মাহৰ পৰা হয় মই আজি মোৰ নিচিনা আৰু দুজনমান লগ কৰি পিনে যে কাম কৰিব পাৰিছোঁ ইয়াত বহুত ভাল লাগিছে। ভাল লাগিছে। হয় হয়। আৰু পংকজক কেনেকুৱা লাগিছে? পংকজা বহুত ভাল লাগিছে, বহুত বহুত ধন্যবাদ তেওঁৰ কাৰণে। কাম কেলৈ এনেকুৱাখিনি যিখিনি কাম চলিছে আমাৰ ইয়াত ঠিক চলা কামখিনিয়ে যাতে আমি যেনেকৈ আগবঢ়াই নিব পাৰিছোঁ, হয় বহুত ভাল লাগিছে। এনেকৈ ভাল লাগিছে। বহুত ভাল লাগিছে। হয় হয়। এতিয়া কিমানজন আছে ইয়াত আপোনালোক কৰ্মচাৰী? আমাৰ ইয়াত 7-8জনমান আছে এতিয়া, প্ৰথম দুদিন হৈছে। হয় 7-8জন কৰ্মচাৰী, তাৰমানে 7-8টা পৰিয়াল সংস্থাপিত হৈছে। হয় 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 হয়, খুব ভাল কথা, ধন্যবাদ। হয় হয়। বেংগলোৰত কি কৰি আছিলে? বেংগলোৰত মই আপোনাৰ ৰিটেইল ইণ্ডাষ্ট্ৰীত আছিলোঁ। হয় মই যিকেইটা ব্ৰেণ্ডৰ হিচাপে কাম কৰিছিলোঁ, যেনেকৈ US পলো, ফ্লাইং মেচিন, ইধাৰডি। হয় আৰু জবটোৰ নাম আছিলে, অসমীয়াত ঠিক ক'ব নোৱাৰিলেও মানে ইংলিছত এনেকুৱা হয়, ভিজুৱেল মাৰ্চেণ্ডাইজাৰ। বস্তুটো হয় মানে কি, আপুনি কোনোবা এখন দোকান যেতিয়া প্ৰজেক্টে শেষ কৰি, দোকান বা মল এটা বনাই প্ৰজেক্টে শেষ কৰাৰ পাছত বাকীখিনি যিখিনি ডিজাইনিঙৰ কাম কৰিব লাগে সেইখিনি আমি কৰিছোঁ। সেইখিনি কৰিছিলা? হয় হয় হয়। তাত কিমান বছৰ থাকিলা? তাত মই 12 বছৰমান চাকৰি কৰিলোঁ। হয়। এনেই টোটেল মোৰ চাকৰি প্ৰথমতে মই আৰম্ভ কৰিছিলোঁ জোতাৰ ডিজাইনাৰ হিচাপত। হয়। তাৰপিছত চব মিলাই মেলি মোৰ 17-18 বছৰমান এক্সপিৰিয়েঞ্চ হ'ল আৰু চাকৰি কাল। পঢ়া শুনাটো মই স্কুলীয়া শিক্ষা আমাৰ নেমুগুৰিৰ পৰা কৰিলোঁ। তাৰপিছত মই স্নাতক ডিগ্ৰী ল'লোঁ গুৱাহাটী চাৰুকাৰু কলা মহাবিদ্যালয়ৰ পৰা, কলেজ এণ্ড আৰ্ট এণ্ড ক্ৰাফ্ট, গুৱাহাটী ইউনিভাৰ্চিটি। তাৰপিছত মই এটা পষ্ট গ্ৰেজুৱেট কোৰ্চ কৰিছিলোঁ ডিজাইনিঙৰ, জোতা ডিজাইন। সেইটো দিল্লী নয়দাৰ পৰা। নয়দাৰ পৰা কৈছিলা? দিল্লী নয়দাৰ পৰা। হয়। তাৰপিছত পঢ়া শেষৰ পিছতে মই চাকৰিত আৰম্ভ কৰিলোঁ। হয়। আচ্ছা, এতিয়া তুমি গুৱাহাটীত যে পঢ়িছিলা, হয়, তাত পঢ়িবৰ কাৰণে আজিৰ তাৰিখত মানে কিমানলৈকে পঢ়িব লাগিব? গ্ৰেজুৱেশ্যন হ'লে আপুনি আজিকালি অলপ সুবিধা হ'ল, আজিকালি মেট্ৰিক পাছ কৰি আপোনালোকে মানে ল'ৰা ছোৱালীবিলাকে তাত এপ্লাই কৰিব পাৰে। খালি ল'ৰাটো অলপ হেৰি হ'ব লাগিব, ল'ৰাটো আপোনাৰ অলপ ভালকৈ ছবি তবি আঁকিব লাগিব, ভাল কাম কৰিব লাগিব। কাৰণ গোটেই নৰ্থ ইষ্টৰ ভিতৰত এখনেই আছে। হয় নেকি? গোটেই নৰ্থ ইষ্টৰ পৰা তাত ল'ৰা যায়, আৰু ল'ৰা এতিয়ালৈ চাগে 50টামান ল'ৰাই ছিট পায়। হয় নেকি? দেখিছোঁ বহুত ল'ৰা ছোৱালীয়ে সৰুৰ পৰাই আৰ্ট শিকিবলৈ লৈছে, আৰু নিশ্চয় সেইটো এটা খুব ভাল গুণ, হয় নহয় বাৰু? হয় হয়। আৰু তেওঁলোকে যদি তাত এডমিশ্যন ল'বলৈ যায় নিশ্চয় লাভৱান হ'ব। হয় হয়। লাভৱান হ'ব। হয় হয়, বহুত লাভৱান। ইয়াৰ আগতে আৰু এটা খবৰ দিব বিচাৰোঁ। হয়। এতিয়া এখন ইনষ্টিটিউট আহিলে, যিখন NID, নেশ্যনেল ইনষ্টিটিউট অফ ডিজাইনিং। নেশ্যনেল ইনষ্টিটিউট অফ ডিজাইনিং ক'ত আছে এখন? সেইখন আমাৰ যোৰহাটত খুলিলে। যোৰহাটত খুলিছে নেকি? সেইখন নেশ্যনেল হয়। হয়। সেইখন যোৰহাট বুলি নকয়, সেইখন অসমৰ NID আছাম বুলি কয়। NID আছাম। হয়। তো এখন বহুত ভাল খবৰ আমাৰ এইটো অঞ্চলৰ কাৰণে। এইটো এটা মানে চাৰুকাৰু কলা মহাবিদ্যালয় কি এজন আৰ্টিষ্ট বনায়, একচুৱেলি আৰ্টিষ্টহে হয় এজন। এইখনত ডিজাইনিং শিকায়। এই যোৰহাটত যিখন আছে, এখন এজন ডিজাইনাৰ মিনছ আপুনি এটা নিজকে কেনেকৈ জীৱিকা নিৰ্বাহ কৰিব পাৰি, এইটো এটা মানে স্বাৱলম্বী কৰাও এটা মানে বৰ ধুনীয়া এখন কলেজ। হয়। এইখন এজন আৰ্টিষ্ট নহয়, মানে এজন ডিজাইনাৰ, যিকোনো ডিজাইনাৰ তেওঁ কৰিব পাৰিব। অসম চৰকাৰৰ এটা কেৰিয়াৰ গাইডেন্স এটা পৰ্টেল আছে। হয়। পৰ্টেলটোত মই এবাৰ খুলি চাইছিলোঁ, তাত মানে বিশেষকৈ ক্লাছ 9-10ৰ ছাত্ৰ ছাত্ৰীসকলে এই কেৰিয়াৰবিলাক চুজ কৰিবৰ কাৰণে তাত গোটেইখিনি আছে, আৰু ডিজাইনিঙৰ কথাটো আছে। এতিয়া এই কথাখিনিয়ে তুমি যিখিনি কথা ক'লা, যদি এজন ছাত্ৰ ছাত্ৰীয়ে ধৰক সেই লাইনটোত যাব বিচাৰে, তেতিয়া কেনেকৈ যোগাযোগ কৰিব লাগিব? আজিকালি বহুত সুবিধা হ'ল। আপোনালোকে যেনেকৈ চাৰ্চ কৰিলে গুগলত চাৰ্চ কৰিলে পাব, NID আছাম বা গভ কলেজ অফ আৰ্ট এণ্ড ক্ৰাফ্ট আছাম, তেতিয়া সকলোখিনি অনলাইনতে পোৱা যাব। আৰু ফেচবুকতো পেজ আছে এওঁলোকৰ। হয়, ফেচবুকতো আছে হয়নে? ঠিক আছে।
নামকেইটা কোৱাচোন নামকেইটা এইটো বাঁহৰ বাস্কেট বুলি ক'ব আৰু বাঁহৰ বাস্কেটে হয় হয়নে আৰু এইকেইটা বাঁহৰ বাস্কেটে হয় এইকেইটা ফুলৰ টাব হয় এইকেইটা ফুলৰ টাব নেকি বা এইকেইটাতো বিক্ৰী হৈ থাকে ইয়াত হয় সেই ফুলৰ টাবেই হয় আৰু মেক্সিমাম ফুলৰ টাব এইকেইটা মুখুৰাটো মানে ফুলৰ টাবৰ হিচাপত ব্যৱহাৰ কৰিব বিচাৰিছোঁ তাৰ ওপৰৰ এইটো সেইটো চিগাৰেটৰ ষ্ট্ৰে হয় আচ্ছা আচ্ছা হয় মানুহক দেখাবলগীয়া হৈছে যে কেনেকৈ আমি ইউজ কৰিব পাৰিম আৰু হয় এইখিনি তোমাৰ অন্য সামগ্ৰীখিনি এতিয়া ফুলৰ টাবেই আৰু চেপাটোক মানে অলপ মানে এটা ডিজাইন দিব বিচাৰিছোঁ আৰু অত্যাধুনিক কিবা হয় হয় থকাটো সেইটো মই দেখাব এইখন হৈছে প্ৰাৰ্থনাৰ আসন অসমীয়াত মুখা ক'ব ইংলিছত ড্ৰিফুড হয় এই পুৰণা কাঠটোৰ পানী পৰি থকা কাঠটোৰ পৰা কিবা বনাব পাৰি নেকি এইটো মই এনেই একুৰিয়াম বনাবলৈ চিন্তা কৰি থকা হৈছে হয় সময়ত ৰেডি নহ'ল আৰু এতিয়া সোনকালে কৰিম বুলি ভাবিছোঁ হয় এইখন পংকজে নিজে অঁকা সঁচাকৈ হয় হয় হয়নে এখন ৱাটাৰ কালাৰ এইবিলাক এতিয়া মাৰ্কেটত দাম কিমান হয় এইবিলাক বিক্ৰীৰ কাৰণে বনোৱা নাছিলোঁ বিক্ৰীৰ কাৰণে বনোৱা নাই কোনোবাই কিনিব পাৰিব ইচ্ছা কৰিলে হয় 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 নিজে বনোৱা হয় এইটো ৱাটাৰ কালাৰ নি হয় হয় ৱাটাৰ কালাৰ গোটেইখিনি ৱাটাৰ কালাৰ হয় আলিত খোজকাঢ়ি গৈ আছে হয়নে এইটো সেই লকডাউনৰ সময়ত যিটো প্ৰভাৱ পৰিছিলে যে মানুহবিলাকে টালি টোপোলা পিন্ধি লৈ পিনে ঘৰলৈ গুচি আহিছিলে হয় তাৰ এটা ইনস্পাইৰেশ্যন হয় মানে এইটো হেৰি হয় গছৰ পেলনীয়া ডালৰ পৰা আমি কিবা এটা সৃষ্টি কৰিব পাৰোঁ নেকি হয় কিছুমান আপোনাৰ ফুলো আছে হয় এইটো হয় আমাৰ যিটো লোকেল অৰ্কিড হয় আৰু এইটো আপোনাৰ এয়াৰপ্লেণ্ট হয় এয়াৰপ্লেন হয় আৰু এইটো এতিয়া তলৰ পৰা যাতে যাব পাৰি হয় না তলৰ পৰা মই জখলা দি এইটো ঠেলা ল'ৰা তিনিটা খেলা এনেকুৱা এটা শৈশৱ বুলি কওঁ এইকেইটা সেই গছৰ মুখা মানে ভাবিছিলোঁ মানে অৰ্কিডৰ কপৌফুলৰ একে জাতীয় বুলি এনেকৈ কিছুমান লৈ আনিছিলোঁ এয়াৰপ্লেন হয় বাচিছে ধুনীয়া লাগিছে বস্তুকেইটা দেখি হয় এইবিলাক মানে বনোৱাটো কিবা চখ নে কি কেনেকৈ ল'লা তুমি এইটো একচুৱেলি সেই আপোনাক যিহেতু ক'লোৱে বহুত দিন ডিজাইনিঙৰ ওপৰত কাম কৰিলোঁ মানে অফিচৰ থ্ৰুৱেদি তেতিয়া মানে যি কিবা এটা সৃষ্টি কৰিবলৈ হ'লেও ধৰক অলপ থমকি ৰ'বলগীয়া হয় কাৰোবাৰ আণ্ডাৰতহে কৰিব লাগে তেতিয়া মই এই আমাৰ মানে অসমৰ যিখিনি ৰ মেটেৰিয়েল থলুৱা যিখিনি বস্তু আমাৰ ওচৰত আছে আমাৰ ইজিলি পোৱা যায় সেইখিনিৰ ওপৰত কিবা এটা কৰিবলৈ মন আছিলে তো আৰু বাঁহ বস্তুটো যিহেতু অসমৰ বাহিৰে বেলেগত নাই তো সেইটো এটা মই মাধ্যম হিচাপে ল'লোঁ আৰু মানে ভালে সৰুৰ পৰা যিহেতু দেখি আছোঁ আজি 100 বছৰ পুৰণি এইটো এটা শিল্প হয় এইটো ইয়াৰ ব্যৱসায়িক দিশটো অকণমান কোৱাচোন ব্যৱসায়িক দিশটোত আমি জাষ্ট আৰম্ভণি কৰিছোঁহে ছেকেণ্ড লকডাউনৰ পৰা হয় এতিয়া আমি এনেই অনলাইন আৰু অফলাইন দুইটাকে টাৰ্গেট লৈছোঁ অফলাইন হ'লে আপোনালোকে মানে ইয়ালৈ যিকোনো মানুহ আহি ডাইৰেক্ট ইয়াৰ পৰা বস্তু কিনি নিব পাৰিব আৰু অনলাইন আমাৰ যিবিলাক আমাৰ ফেচবুকৰ পেজ আছে আৰু ইনষ্টাগ্ৰামৰ পেজ আছে তেওঁ কিছুমান প্ৰডাক্ট বিচাৰিলে তেওঁলোকে তাত ডাইৰেক্ট কণ্টেক্ট কৰিব পাৰিব ডাইৰেক্ট কটাৰ কথাটো আগৰ পৰাই পাইছোঁ এটা মানে বুৰঞ্জী ইতিহাস আছে হয়নে আৰু এতিয়া আমাৰ পাছৰ জেনেৰেশ্যন যিহেতু তোমালোকে এতিয়া যিবিলাক কৈছে এইটো এটা খুব সুন্দৰ এটা নিদৰ্শন আৰু সেই বকতাৰ যিটো মানে ইতিহাস বা গৌৰৱ মানে এটা জিলিকি থাকিব বুলি আশা কৰিছোঁ আৰু শেষত মই আৰু এটা কথা সুধিছোঁ দেই তোমাৰ ভাইটি ক'ত থাকে এতিয়া আমাৰ ভাইটি সি গুৱাহাটী আই আই টিত গুৱাহাটী আই আই টিত থাকে কল্যাণ ৰাইডিঙে হয় ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি এছিষ্টেণ্ট প্ৰফেচৰ হিচাপে কাম কৰি আছে পংকজৰ লগত বহুতেই কথা পাতিলোঁ ভাল লাগিল বহুত দিনৰ মূৰত লগ পালোঁ তাতে আৰু মই তুমি বুলিয়ে কৈছোঁ দেই তুমি বুলিয়ে কৈছোঁ আৰু আমাৰ সাধাৰণতে এটা কথা থাকে দেই
এজন পুৰুষ যদি কিবা কাৰণত কৃতকাৰ্য হ'বলৈ হয় বেকত কিন্তু নাৰী থাকিব লাগিব হয় নহয় বাৰু আৰু এই ইয়াৰ মানে আমাৰ পংকজৰ যিবিলাক সৃষ্টিশীল কৰ্ম এই কৰ্মবিলাকত আপুনি কেনেদৰে সহায় কৰে মোক অকণমান ক'ব নেকি নমস্কাৰ প্ৰথমতে মই যিমানখিনি পাৰোঁ মই সহায় কৰিছোঁ যেনেকৈ পাৰোঁ মই একচুৱেলি তেওঁৰ যিখিনি অনলাইন কাষ্টমাৰ তেওঁলোকক বা আৰু অনলাইন মাৰ্কেটিং সেইবিলাক মই অকণমান চাই দিওঁ তেওঁক সহায় কৰোঁ মানে তোমাৰ নামটো কোৱা শ্ৰী মোৰা নমস্কাৰ মোৰ নাম প্ৰাগুণ ৰাজংগীয়া জানুৱে তোমাৰ নামটো কি আছিল পলি পলি মা ঘৰ ক'ত আছিল মা ঘৰ মৰাণ হয় মৰাণ বটামৰা হয় ঠিক আছে আচ্ছা পংকজক মই এটা কথা সুধোঁ তোমাৰ গোটেইখিনি মই দেখিলোঁ তুমি ইতিমধ্যে আগতে এবাৰ ক'লাই যে আমাৰ অসমত বাঁহৰ অভাৱ নাই উত্তৰ পূৰ্বাঞ্চলত বাঁহৰ অভাৱ নাই হয়নে আচ্ছা বাঁহৰ এই যেতিয়া তোমালোকে প্ৰথম মেৰামতি কৰিবলৈ লোৱা এইবিলাক মানে সাজিবলৈ লোৱা কিবা প্ৰচেছিং কৰা হয় নেকি হয় ইয়াক প্ৰচেছিং কৰা হয় এই পানী যদি আপুনি একদম নেচাৰেল হিচাপত কৰিব বিচাৰে তেতিয়া পানীত যদি প্ৰায় 3 মাহ 4 মাহ যদি পেলাই থৈ দিয়ে তেতিয়াও মানে বহুতখিনি প্ৰতিষেধক হয় আৰু তাৰ উপৰিও কিছুমান আজিকালি মেডিচিন পাইছে যিখিনি মেডিচিন মই কাম কৰাৰ আগত আমি দি লোৱা হয় ইয়াৰ অনলাইন ট্ৰেডিংটো কেনেকৈ কৰিম বুলি ভাবিছা বুলি ভাবিছা নে কৰি আছা নহয় মই যদি এটা অৰ্ডাৰ এটা দিওঁ ভাল লাগিলে বস্তু এটা সেইটো কাৰণে আমি প্ৰত্যেকটো প্ৰডাক্ট যেতিয়া আমি বনাওঁ তেতিয়া আমি আমাৰ যিটোকেইটা ছ'চিয়েল মিডিয়া পোষ্ট তাত আমি পোষ্ট কৰোঁ ছ'চিয়েল মিডিয়া পোষ্ট কৰা তাত কিছুমান আমাৰ ফলোৱাৰ্ছ আছে সেই ফলোৱাৰ্ছখিনিয়ে ভাল লাগিলে তেওঁলোকে আমাক সেই প্ৰডাক্টটোৰ তলতে আমাক কমেণ্ট এটা কৰি আমাক সুধিব যে দাম কিমান বা ক'ত পঠিয়াব লাগে আমি সেই তেওঁলোকৰ পৰা এড্ৰেছটো লৈ আমি পঠিয়াই দিওঁ হেল্ল' ফ্ৰেণ্ডছ আপোনালোকে যদি পংকজ ৰায়দঙীয়াৰ এই প্ৰতিষ্ঠানটোৰ পৰা কিবা সামগ্ৰী ক্ৰয় কৰিব বিচাৰে তেতিয়াহ'লে এই স্ক্ৰীণত ওলাই থকা এই লিংক এটা ফ'ল' কৰিবলৈ নাপাহৰিব মাক এটা কথাই সুধোঁ আৰু যে আপুনি আপোনাৰ পংকজ আপোনাৰ ডাঙৰ পুত্ৰ ডাঙৰ বোৱাৰী খুব মৰমীয়াল মোৰ বিৰাট ভাল লাগিলে কথা পাতি আপুনি কেনে অনুভৱ কৰিছে আজি গোটেই তাৰ এই সৃষ্টিশীল কৰ্মখিনিত মোৰ বহুত ভাল লাগিছে হয় আজি বহুত দিনৰ মূৰত আকৌ বহুত বছৰৰ মূৰত ঘৰলৈ আহিছে আৰু এই আমাৰ সমাজখনৰ যিখিনি কুটিশিল্পৰ মানুহখিনিৰ লগত কাৰণ সিহঁতৰ উন্নতিৰ কথা ভাবি আৰু নিজৰো মানে নিজৰ প্ৰতিভাখিনি বিকাশ কৰিবৰ কাৰণে যি প্ৰচেষ্টা কৰিছে আৰু তাৰ বাবে যি আপ্ৰাণ চেষ্টা কৰিছে তাৰ কাৰণে আমি মাতৃ হিচাপে বহুত সুখী হৈছোঁ আৰু এজনী মাতৃ তেতিয়াই সুখী হয় যেতিয়া সেই সন্তানে 10জনৰ উপকাৰ কাৰণে চিন্তা কৰে নমস্কাৰ নমস্কাৰ মাক অকণমান আগতে লগ পালোঁ আপুনি কেনিবা গৈছিলে মই গৰু চাবলৈ গৈছিলোঁ গৰু চাবলৈ গৈছিলে হয় আৰু আপোনাৰ এতিয়া কেনে অনুভৱ হৈছে আপোনাৰ ল'ৰাই খুব সুন্দৰ কাম এটা কৰি আছে মোৰ অনুভৱটো খুব ভাল লাগিছে এই বাহিৰত আছিলে বাহিৰৰ পৰা মাতি অনা হ'লত ঘৰো অসুবিধা ঘৰত তাৰমানে দুটা ল'ৰা দুইটা বাহিৰত থাকিলে অসুবিধাৰ কাৰণে ইয়াক মাতি আনি এতিয়া যিখিনি কৰিছে ভাল লাগিছে পংকজ মই এটা কথা সুধোঁ দেই মোৰ মানে আচলতে মই নিজৰ কনফিউজনটো আঁতৰ কৰিবৰ কাৰণে সুধিছোঁ দেই মই আমাজন ফ্লিপকাৰ্টৰ পৰা মাজে সময়ে অনলাইন পাৰ্চেছ কৰোঁ আৰু এতিয়া আহি গম পাইছোঁ তোমাৰ লগতো দেখিলোঁ মই কিবা এটা দেখা পাইছিলোঁ আমাজনতে পাইছিলোঁ নেকি মই মানে আচলতে মই এতিয়াও ক্লিয়াৰ নহয় তাত তোমালোকে কেনেবাকৈ কিবা কাম কৰিছিলা নেকি হয় আমাৰ দুই এটা কাম আমি অলৰেডি এমাজনত আমাৰ প্ৰডাক্ট লাইভ হৈছে তাতো আমি দিয়া ব্যৱস্থা কৰিছোঁ এমাজনত এতিয়া আমাজন বিচাৰিলে পাব তাত পাব বঢ়িয়া কথা দেই তাৰমানে এতিয়া আমাজনে নেমুগুৰিৰ পৰা প্ৰডাক্ট নিব বঢ়িয়া কথা হয় এইটো টেকন'লজি আমাক কিমান ওপৰলৈ লৈ গৈ আছে হেল্ল' ফ্ৰেণ্ডছ ময়ো আজি বকতা খঙীয়া গাঁৱৰ পৰা ঘৰলৈ উভতিছোঁ কিন্তু আপোনালোকক জনাই থওঁ অহা 20 ফেব্ৰুৱাৰী দেওবাৰ পুৱা 6 বজাত আপোনালোকৰ মাজলৈ আহিব ভাৰতীয় প্ৰশাসনিক সেৱাৰ এজন উচ্চপদস্থ বিষয়া IRS হেমাংগ ফুকন গতিকে আজি আপোনালোকক ধন্যবাদ জনোৱাৰ লগতে আপোনালোকৰ মাজৰ পৰা মই বিদায় ল'ম